বাজপেয়ী ভৱনত বিজেপিৰ কোৰ কমিটিৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত আলোচনা হৈছে। এই বৈঠকতে 30খন জিলাৰ সন্দৰ্ভত হ'ব বিতং আলোচনা। সমষ্টি এলেকা কৰ্তন লগতে সংযোজনৰ সন্দৰ্ভত বিস্তৃত আলোচনা কৰাৰ সম্ভাৱনা আছে। এই বৈঠকতে কোৰ কমিটিৰ ওচৰত দাখিল কৰা হৈছে বিশেষ তথ্য। পুৱা 10 বজাৰ পৰা আৰম্ভ কোৰ কমিটিৰ বৈঠক আৰু বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়তো হ'ব আলোচনা। উপস্থিত আছে মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰাজ্যিক সভাপতি ভৱেশ কলিতা, ফণি শৰ্মা উপস্থিত আছে এই বৈঠকতে। লগতে মন্ত্ৰী ৰঞ্জিত দাস, পৰিমল শুক্লবৈদ্য, সাংসদ কুইন ওজা, তপন গগৈ, দিলীপ শইকীয়া উপস্থিত আছে এই বৈঠকতে। বিজেপিৰ কোৰ কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে। কেইবাটাও বিষয়ৰ সন্দৰ্ভত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই কোৰ কমিটিৰ বৈঠকতে। পুৱা 10 বজাৰ পৰা আৰম্ভ হৈছে এই বৈঠক। বৈঠকত বিশেষকৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত আলোচনা হোৱাৰ সম্ভাৱনা আছে। সমান্তৰালকৈ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ সন্দৰ্ভত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই গুৰুত্বপূৰ্ণ বৈঠকতে। বিশেষকৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত হ'ব আলোচনা। 30খন জিলা কৰ্তনৰ 30খন জিলাৰ সন্দৰ্ভত হ'ব বিতং আলোচনা আৰু সমষ্টি এলেকা কৰ্তন আৰু সংযোজনৰ সন্দৰ্ভত হ'ব বিস্তৃত আলোচনা। কোৰ কমিটিৰ ওচৰত দাখিল কৰা হৈছে বিশেষ তথ্য। পুৱা 10 বজাৰ পৰা আৰম্ভ হৈছে এই কোৰ কমিটিৰ বৈঠক আৰু দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী উপস্থিত আছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছে, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা উপস্থিত আছে, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত আছে, মন্ত্ৰী ৰঞ্জিত দাস উপস্থিত থকা পৰিলক্ষিত হৈছে আৰু কেইবাগৰাকীও সাংসদ আৰু মন্ত্ৰী উপস্থিত থকা পৰিলক্ষিত হৈছে এই বৈঠকতে। কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আজি আলোচনা হোৱাৰ সম্ভাৱনা আছে এই বৈঠকতে। 10 বজাৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে। বিশেষকৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত আলোচনা হৈছে এই বৈঠকতে। আৰম্ভ হৈছে বৈঠকৰ পূৰ্বে সাংসদ কুইন ওজাই কি মন্তব্য আগবঢ়াইছিল আগবঢ়াই লৈছোঁ। আজি আমাৰ কাৰ্যসূচী যিহেতু আমাৰ হাতত পৰা নাই, নিশ্চয় বিশেষ বিশেষ কিছুমান কাৰ্যসূচী আজি আমাৰ লৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই। নতুন বছৰত নতুন কাম আৰম্ভ কৰিব, ডিলিমিটেশ্যনৰ কথাটোও নিশ্চয় আহিব। তাৰ উপৰিও আপোনালোকে জানে আমাৰ সাংগঠনিক ভেটিটো সুদৃঢ় কৰাৰ কাৰণে জোৰদাৰ আমাৰ সাংগঠনিক কাম চলি আছে। আমাৰ প্ৰতিগৰাকী মন্ত্ৰী, MLA, MP, আমাৰ যিসকল বিষয়ববীয়া গোটেই অসমত আজিৰ দিনত বুথ সশক্তিকৰণৰ কাম আৰম্ভ কৰিছে আৰু এইটো এই মাহটো চলি থাকিব বিহুৰ পিছলৈকে। যিটো আমাৰ মূল কথা, আমাৰ সাংগঠনিক ভেটি, সেইটো সুদৃঢ় আমাৰ ইতিমধ্যে আমাৰ যথেষ্ট আমাৰ শক্তিশালী, কিন্তু তাক সুদৃঢ় কৰাৰ কাৰণে পুনৰবাৰ আমাৰ বুথ সশক্তিকৰণৰ কাৰ্যসূচী লৈছে। হয়তো সেইবোৰৰ ওপৰতো কিছু আলোচনা হ'ব আৰু দেশৰ পৰিৱেশ পৰিস্থিতিৰ ওপৰত আলোচনা হ'ব। প্ৰথম কথা হ'ল, বিৰোধীয়ে যিমান একত্ৰিত নহওক যে অহা 24-ত ভাৰতীয় জনতা পাৰ্টীৰ আকৌ চৰকাৰ হ'ব দিল্লীত আৰু আগতকৈ বেছি ছিট আমি পাবলৈ সক্ষম হ'ম, অসমতো আমি আগতকৈ বেছি ছিট পাম। কাৰণ যেনেধৰণৰ কাম কৰা হৈছে গোটেই ভাৰতবৰ্ষত, কাৰণ ময়ো 2টা বিভাগৰ ৰাজ্যিক মন্ত্ৰী হিচাপে দায়িত্বত আছোঁ, পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ, লেবাৰ এণ্ড এমপ্লয়মেণ্ট, দেখিছোঁ নোহোৱা কামবিলাকো ইতিমধ্যে এই চৰকাৰৰ দিনত হৈছে। যেনেকৈ আপোনাক নিশ্চয় গম পাইছে অসমৰ আমাৰ 4টা ৰিফাইনেৰী আছে, 4টা ৰিফাইনেৰী এক্সপান হ'বলৈ গৈ আছে। ঠিক তেনেকৈ লেবাৰ ডিপাৰ্টমেণ্ট, 2খন মেডিকেল কলেজ বেলতলা আৰু তিনিচুকীয়া, তেনেকৈ গোটেই ভাৰতবৰ্ষত কামবিলাক হৈ আছে। আৰু অসমত যিটো চৰকাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত সেই চৰকাৰখনে যিখিনি কাম কৰিছে, ইয়াৰ পৰা আমি ডাঠি ক'ব পাৰোঁ যে আগতকৈ বেছি ছিট লোকসভাৰ আমি অসমত পাম, গোটেই ভাৰতবৰ্ষত পাম। আৰু মোদী ডাঙৰীয়া পুনৰবাৰ 2024-ত ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব। এওঁলোক হয় বিৰোধীয়ে চেষ্টা চলাব, নোহোৱা নহয়, বিৰোধী একত্ৰিত হ'ব গোটেই ভাৰতবৰ্ষত। ইতিমধ্যে আপোনালোক দেখা পাইছে ৰাহুল গান্ধীয়ে ভাৰত জোড়ো কৰিছে নে ভাৰত তোড়ো আন্দোলন, তেওঁ এটা যাত্ৰা ইতিমধ্যে আৰম্ভ কৰিছে। আৰু ইতিমধ্যে আপোনালোক দেখিছে যিমান ঠাণ্ডাতো তেওঁ এটা হাফ টি শ্বাৰ্ট পিন্ধি তেওঁ ঘূৰি আছে। আৰু সেইকাৰণে কৈছোঁ যিমান যি নকৰক তেওঁলোকে, কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ 2024-তো চৰকাৰ হ'ব। চাওক, তেওঁলোকে ভাবিছে যদি আমি বিৰোধী আমি একত্ৰিত হওঁ, কংগ্ৰেছ হওক বা UDF হওক,
তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টীক পৰাভূত কৰিব বুলি পাৰিম বুলি ভাবি লৈছে তেওঁলোকে। কিন্তু আমি আমাৰ সংগঠন আৰু আমাৰ চৰকাৰ আমি দুই লগ হৈ ইতিমধ্যে অসমখনক আগুৱাই লৈ গৈছোঁ। আমাৰ সংগঠন যথেষ্ট শক্তিশালী অকল অসমতে নহয় গোটেই ভাৰতবৰ্ষত, আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত থকা চৰকাৰবিলাকো জনসাধাৰণ বিচাৰ ধৰণে ইতিমধ্যে আমি কামবিলাক কৰিছোঁ। আজি কেইদিনমান আগতে আমাৰ ডিব্ৰুগড়লৈ মুখ্যমন্ত্ৰী নাগৰিক গৈছিল, এইটো অসমৰ ইতিহাসত প্ৰথমবাৰ কাৰণে 950 কোটি টকাৰ তেওঁ পৰ্যায়ৰ তেওঁ শুভাৰম্ভ কৰিছে। এইটো আমাৰ কাৰণে, ময়ো 22 বছৰ হৈ গ'ল পলিটিক্সত আছোঁ ৰাজনীতি, কিন্তু 950 কোটি টকাৰ একেদিনাখন শুভাৰম্ভ কৰা আমি কেতিয়াও দেখা নাছিলোঁ। সেইকাৰণে এনেধৰণৰ কামবিলাক আমি কৰিছোঁ। সেইকাৰণে UDF, কংগ্ৰেছ আৰু যিমান বিৰোধী দল আছে সকলো যদি একলগ হয় তথাপি ভাৰতীয় জনতা পাৰ্টী পৰাভূত কৰিব নোৱাৰিব। এতিয়াই কৈ দিয়াত অসুবিধা আছে কৰ কমিটিত আমি কি কি সিদ্ধান্ত ল'ম বা কি কি বিষয়ে ডিছকাছ কৰিম। নিশ্চয় বহুত দিনৰ পিছত আজি কৰ কমিটিৰ মিটিং হ'ব, আৰু ইতিমধ্যে ময়ো কৰ কমিটিত ইতিমধ্যে মই মেম্বাৰ হিচাপে আছোঁ, আৰু নিশ্চয় ভাবিছোঁ ডিলিমিটেশ্যনৰ ওপৰত আলোচনা আৰু বৈঠকৰ পূৰ্বে এনেদৰে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। কেইবাটাও বিষয়ৰ ওপৰত আজি আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। বিশেষকৈ 2024ৰ লোকসভা নিৰ্বাচন আৰু সমান্তৰালকৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত আজি আলোচনা হ'ব এই কৰ কমিটিৰ বৈঠকতে। এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰাঞ্জল বৰাৰ সৈতে। প্ৰাঞ্জল, আপোনাৰ ওচৰলৈ গৈছোঁ পোনে পোনে। আজি কৰ কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে বিজেপিৰ, দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত আছে, কেন্দ্ৰীয় মন্ত্ৰীগৰাকী উপস্থিত আছে, সৰ্বানন্দ সোণোৱাল। আৰু এই বৈঠকতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ লগতে 2024ৰ লোকসভা নিৰ্বাচনৰ সন্দৰ্ভতো কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু কি কি বিষয়ৰ ওপৰত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আজিৰ এই কৰ কমিটিৰ বৈঠকত? ইতিমধ্যে কৰ কমিটিৰ বৈঠক আৰম্ভ হৈছে আৰু যোৱা 7 অক্টোবৰত অন্তিমখন কৰ কমিটিৰ বৈঠক অনুষ্ঠিত হৈছিল ৰাজ্যিক বিজেপিৰ। আজি 3 মাহৰ পিছত এই কৰ কমিটিৰ বৈঠকখন অনুষ্ঠিত হৈছে আৰু এই কৰ কমিটিৰ বৈঠকত ইতিমধ্যে উপস্থিত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, মন্ত্ৰী ৰঞ্জিত দাসকে ধৰি কৰ কমিটিৰ যিসকল সদস্য আছিলে সকলো সদস্য আছে। অৱশ্যে এই কৰ কমিটিৰ বৈঠকত দিলীপ শইকীয়া উপস্থিত নাই, কাৰণ তেওঁ যিখন আজি বিজেপিৰ ৰাষ্ট্ৰীয় যিসকল সাধাৰণ সম্পাদক আছে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক সকলৰ লগত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি এখন গুৰুত্বপূৰ্ণ বৈঠক আছে, গতিকে সেই বৈঠকখন অংশ ল'বলগীয়া হোৱাৰ বাবে তেওঁ এই কৰ কমিটিৰ বৈঠকত উপস্থিত নাই। কিন্তু বাকী যিসকল সদস্য ইয়াত আছিলে কৰ কমিটিত, সেই সকলো সদস্য ইতিমধ্যে কৰ কমিটিত আছে। আৰু এই কৰ কমিটিত আজি মূলত এটা বিষয়ত আলোচনা হ'ব, সেই বিষয়টো হৈছে সমষ্টি পুনৰ্নিধাৰণ। ইতিমধ্যে সমষ্টি পুনৰ্নিধাৰণৰ গোটেই প্ৰক্ৰিয়াটো যিহেতু আৰম্ভ হৈছে আৰু সমষ্টি পুনৰ্নিধাৰণৰ বাবে নিৰ্বাচন আয়োগে যিহেতু জাননী প্ৰকাশ কৰিছে, জাননী প্ৰকাশ কৰাৰ পিছতেই যিকোনো মুহূৰ্ততে নিৰ্বাচন আয়োগে খচৰা প্ৰকাশ কৰিব পাৰে আৰু খচৰা প্ৰকাশ কৰাৰ পিছত ৰাইজৰ মতামত ল'ব পাৰে। ৰাইজৰ মতামত হ'লে কেনেধৰণৰ হ'ব কি নহ'ব এই গোটেই বিষয়সমূহৰ কথা আহি পৰিব। এনে প্ৰেক্ষাপটত সমষ্টি পুনৰ্নিধাৰণ হোৱাৰ পাছত যিসমূহ সমষ্টিৰ পৰা আন কিছু সমষ্টিলৈ যিসমূহ সমষ্টিৰ অংশ যাবলগীয়া থাকিব বা ভোটাৰ কাৰ্ড থাকিব আন এটা সমষ্টিত সোমাবগৈ আৰু আন 4খনকৈ জিলা নাইকিয়া হোৱাৰ পিছত যি জিলাৰ সংখ্যা 31লৈ কমি আহিলে, এই জিলাৰ সংখ্যা কমি অহাৰ পাছত সেই সমষ্টি জিলাসমূহত থকা সমষ্টিসমূহ কেনেধৰণৰ ৰূপ ল'ব আৰু এই গোটেই বিষয়টো সন্দৰ্ভত আজি তন্নতন্নকৈ আলোচনা কৰা হ'ব কৰ কমিটিৰ বৈঠকত। আৰু কৰ কমিটিৰ বৈঠকত সমষ্টি পুনৰ্নিধাৰণে কোন কোন কেইটা সমষ্টি নাইকিয়া কৰিব, কোনকেইটা সমষ্টি জন্ম হ'ব, ইয়াৰ ফলত বিজেপি কেনেধৰণৰ লাভ হ'ব লোকচান হ'ব, এই বিষয়সমূহে আজি আলোচনা হ'ব। আৰু প্ৰত্যেকগৰাকী মন্ত্ৰী সাংসদ আৰু বিজেপি নেতাকৰ্মী যিসকলে কৰ কমিটি আছে সকলোকে দেখা গৈছে যে তেওঁলোকে নিৰ্দিষ্ট বিষয়টোৰ সন্দৰ্ভত যিকেইটা সমষ্টি তেওঁলোকে দায়িত্বত পৰিব সেইসমূহ সমষ্টিৰ বাবে তেওঁলোকে এখন কাগজত তেওঁলোকে নোট কৰিলেও আমি দেখা পাইছোঁ সকলোবোৰ বিষয় তেওঁলোকে তন্নতন্নকৈ কোৱা হৈছে। এই গোটেই বিষয়সমূহত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সাংগঠনিক সাধাৰণ সম্পাদক ফণি শৰ্মাই এই গোটেই বিষয়সমূহৰ সন্দৰ্ভত কৰ কমিটিত তেওঁলোকে নিৰ্দিষ্ট বিষয়ত কৰ কমিটিক জনাই গৈ আছে কেনেধৰণৰ সমষ্টি পুনৰ্নিধাৰণ হোৱাৰ পিছত কেনেধৰণে কাম কৰিব লাগিব এই সন্দৰ্ভত সৰ্বানন্দ সোণোৱালে কিছু বক্তব্য ৰখা আমি দেখা পাইছোঁ। সমান্তৰালভাৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো ৰাখিব আৰু ফণি শৰ্মায়ো ৰাখিব। গতিকে এই তিনিগৰাকী ব্যক্তিয়ে যেনেধৰণে দিক নিৰ্দেশনা দিয়ে আৰু যেনেধৰণে পথ প্ৰদৰ্শন কৰে ঠিক তেনেধৰণে কৰ কমিটি আগবাঢ়িব। কৰ কমিটি আগবাঢ়ি পৰৱৰ্তী সময়ত বিজেপিয়ে এই কৰ কমিটিৰ যি সিদ্ধান্তসমূহ আছে সেই সিদ্ধান্তসমূহৰ পাছতেই এই আলমতে কৰ কমিটিৰ যি কৰ কমিটিৰ সিদ্ধান্তসমূহ আছে সেই সিদ্ধান্তসমূহ আলতে পৰৱৰ্তী পৰ্যায়ত ৰাজ্যিক বিজেপি আগবাঢ়িব আৰু তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত
গতি কৰিব গতিকে এটা গুৰুত্বপূৰ্ণ বিষয় হ'ব কাৰণ কৰ কমিটিৰ এই যি বিষয়টো আলোচনা হৈছে সমষ্টি পুনৰনিৰ্ধাৰণ এই সমষ্টি পুনৰনিৰ্ধাৰণক লৈ ইতিমধ্যে বিৰোধী দলসমূহ বহুতা বিভক্ত হোৱা গৈছে আৰু তেওঁলোকে একত্ৰিত হৈছে কিছু কিছু ক্ষেত্ৰত এই কাৰণে যে সমষ্টি পুনৰনিৰ্ধাৰণ হ'লে এতিয়া সমষ্টি পুনৰনিৰ্ধাৰণ হ'লে পূৰ্বৰ যি 2007 খচৰা ভিত্তিত সমষ্টি পুনৰনিৰ্ধাৰণৰ কথা আলোচনা কৰি থকা হৈছে সেই ভিত্তিত যদি হ'বলগীয়া হয় তেনেহ'লে বিৰোধী দলসমূহ কিছু হলঠেকত পৰাৰ সম্ভাৱনা আছে আৰু সেই হলঠেকত পৰাৰ বাবে তেওঁলোকে ইতিমধ্যে নিৰ্বাচন আয়োগক এই যি যিখন খচৰা আছে অৰ্থাৎ 2001ৰ ভিতৰত যি সম 2001ৰ ভোটাৰ তালিকাৰ ভিত্তিত যি সমষ্টি পুনৰনিৰ্ধাৰণ আছে সেই সমষ্টি পুনৰনিৰ্ধাৰণ তেওঁলোকে বিৰোধিতা কৰিছে আৰু 2011ৰ ভোটাৰ তালিকাৰ ভিত্তিত সমষ্টি পুনৰনিৰ্ধাৰণ তেওঁলোকে পোষকতা কৰিছে কিন্তু শাসকীয় দলটোৱে কিন্তু 2001ৰ যি ভোটাৰ তালিকা আছে সেই ভোটাৰ তালিকাৰ ভিত্তিতেই তেওঁলোকে সমষ্টি পুনৰনিৰ্ধাৰণ বিচাৰিছে গতিকে সেই বিৰোধীক তেওঁলোকে ধূলিচাট কৰিবৰ বাবে তাত আজি যিসমূহ ৰোডমেপ সেই ৰোডমেপসমূহ প্ৰস্তুত কৰা হ'ব আৰু সেইমতেই তেওঁলোকে আগবাঢ়িব আৰু পৰৱৰ্তী সময়ত দেখা পোৱা যাব কেনেধৰণৰ কি কি হ'ব নহ'ব কিন্তু আজি যিখন এই কৰ কমিটি বৈঠক আছে এই কৰ কমিটি বৈঠকখনে কিন্তু সমষ্টি পুনৰনিৰ্ধাৰণৰ ক্ষেত্ৰত ৰাজ্যিক বিজেপিয়ে কেনেধৰণৰ স্থিতি ল'ব কি হ'ব কি নহ'ব এই গোটেই বিষয়সমূহৰ কেন্দ্ৰত কিন্তু এটা ৰোডমেপ প্ৰস্তুত হ'ব এই ৰোডমেপৰ ভিত্তিতেই ৰাজ্যিক বিজেপি পৰৱৰ্তী পৰ্যায়ত আগবাঢ়িব হয় প্ৰাঞ্চল বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আমাক সবিশেষ তথ্য জনোৱাৰ বাবে আৰু এই কৰ কমিটিৰ বৈঠকৰ পাছতে কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল সেই সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত অৱগত কৰিব ইতিমধ্যে জনাইছোঁ 𝐅𝐎𝐋𝐋𝐎𝐖 ভৱনত বিজেপিৰ কৰ কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে আৰু সমষ্টি পুনৰনিৰ্ধাৰণৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ আলোচনা কৰা হৈছে এই বৈঠকতে 30খন জিলাৰ সন্দৰ্ভত হ'ব বিতং আলোচনা আৰু সমষ্টিৰ এলেকা কৰ্তন লগতে সংযোজনৰ সন্দৰ্ভত বিস্তৃত আলোচনা হ'ব এই কৰ কমিটিৰ বৈঠকতে কৰ কমিটিৰ ওচৰত দাখিল কৰা হৈছে বিশেষ তথ্য পুৱা 10 বজাৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে এই কৰ কমিটিৰ বৈঠক আৰু বহুকেইটা বিষয়ৰ সন্দৰ্ভত আলোচনা হ'ব এই বৈঠকতে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত আছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা উপস্থিত আছে ফণী শৰ্মা উপস্থিত আছে এই বৈঠকতে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।